কিছুমান মনৰ কথা কথা বৰষাৰাণী হাজৰিকা। কেতিয়াবা এনে লাগে যেন গুচি যাম ঠিকনাবিহীন পথত, বহু দূৰলৈ। ময়ো হেৰাই যাম, হেৰাই যাব মোৰ পৰিচয়, মোৰ ঠিকনা, য'ত কোনেও বিচাৰি নাপায়। তথাপিও আশা কৰোঁ মনে বিচৰাৰ দৰে সুখী হ'ম, জীয়াই থাকিম মই। প্ৰতিটো পুৱা বাহিৰত যেতিয়া ৰ'দবোৰে চুমা যাচে, তেতিয়া চুবলৈ মন যায় মনত থকা হাঁহি আৰু সপোনবোৰ। চিঞৰি ক'বলৈ মন যায় সৌ বৰষুণ যাক অকল মোৰ। খিৰিকীৰে দেখোঁ মধুলীয়া বতাহজাক, আকৌ দৌৰি গৈ কম চিঞৰি চিঞৰি, তোমাৰ অবিহনে যে মই কিমান আঁতৰোৱা। বুজি নোপোৱা কিয় অভিমানবোৰ? কিমান অভিমান হ'লে শব্দবোৰ হেৰায়, আৰু কিমান অভিমান হ'লে সেউজীয়াবোৰত অন্যৰ নাম আজিও লিখিব পৰা নাই। তুমি জানো জানা মই যে বহুত অভিমানী? সেইবাবে দেখাই থাকিব নোৱাৰোঁ। জীৱনৰ প্ৰতিটো পলতে ছাৰ দৰে থাকা দেখাব নোৱাৰোঁ কাৰণেই তুমি চাগে মৰমবোৰ আগৰ দৰে উপলব্ধি নকৰা। ক'বও নোৱাৰোঁ, চকুহাল সেমেকি উঠিলে, পিছলৈ ঘূৰি চালে আশ্বাস হৈ থিয় হৈ থাকা।